নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক এটা নতুন ভিডিঅ' লৈ মোৰ ইউটিউব চেনেল প্ৰজ্ঞা আছামত স্বাগতম জনাইছোঁ। তো আজি আমি আলোচনা কৰিম মানুহৰ পৰিবহণ কেনেকৈ হয়। তোমালোকে এই ছবিটো দেখিছা, এইটো আমাৰ হৃদযন্ত্ৰ, হাৰ্ট, আমাৰ আটাইতকৈ মৰমৰ বস্তু। তো ইয়াৰ কিমান কাম আছে সেই গোটেইবিলাক আমি আজি আলোচনা কৰিম। মানে এইটো এটা মানে পাম্প কল, মানে আমাৰ মটৰটোৱে যেনেকৈ পানীবিলাক টেংকিলৈ লৈ যায়, তো ঠিক তেনেকৈ আমাৰ এই হাৰ্টটোৱেও আমাৰ যিবিলাক সেই আছে অক্সিজেন, কাৰ্বন ডাই অক্সাইড, এইবিলাক অক্সিজেন ভাগ শৰীৰৰ বিভিন্ন অংশলৈ লৈ যায় আৰু শৰীৰৰ বিভিন্ন অংশৰ পৰা কাৰ্বন ডাই অক্সাইডবিলাক লৈ আনে, আনি হাওঁফাওঁক দিয়ে। এক বঢ়িয়া এটা কম্বিনেশ্যন আছে, সেই কম্বিনেশ্যনটো আমি ইয়াতে বুজিম। তো ভিডিঅ'টো শেষলৈকে চাই থাকিবা। তো ইয়াতে আমাৰ হৃদপিণ্ড বুলি ক'লে ইয়াত আমাৰ চাৰিটা কোঠালি পাওঁ আমি। এতিয়া এই যিটো প্ৰথম কোঠালি আছে, এই প্ৰথম কোঠালিটো হ'ল আমাৰ বাও উলিণ্ড। এইটো হ'ল আমাৰ বাও উলিণ্ড, কি এই কোঠালিটো হ'ল বাও উলিণ্ড। এইখিনি এনেকৈ দেখিছে নহয়, এই কোঠালিটো বাও উলিণ্ড, ঠিক আছে। তাৰপিছত বাও উলিণ্ডৰ তলতে যিটো কোঠালি আছে, এইটো হ'ল তোমালোকৰ বাও নীলয়, বাও নীলয় বুলি কয়। কি বুলি কয়? বাও নীলয়। তাৰপিছত এইফালে, এই সোঁফালে এটা চাবা, সোঁফালে দুটা কোঠালি আছে, আকৌ এইটোক কয় সৌ উলিণ্ড। কি বুলি কয়? সৌ উলিণ্ড, সৌ উলিণ্ড। তাৰপিছত আৰু এটা, তাৰ তলতে এটা কোঠালি আছে, এইটো হ'ল সৌ নীলয়, কি সৌ নীলয়, ঠিক আছে। নিশ্চয় বুজি পাইছা, আমাৰ হৃদপিণ্ডত কেইটা কোঠালি থাকিল? চাৰিটা কোঠালি থাকিল। এতিয়া এই যে চাৰিটা কোঠালি আছে, এই কোঠালিকেইটাৰ মাজত এনেকৈ মানে বেৰ নাথাকে। এইটো কোঠালি আৰু এইটো কোঠালিৰ মাজত যাব পৰা কোনো ধৰণৰ বেৰ নাই, মানে দুৱাৰ নাই আৰু, মানে ৰাস্তা নাই। এইটো কোঠালিৰ পৰা এইটো কোঠালিলৈ একো বস্তু আহিব নোৱাৰে, এইটোৰ পৰা এইটোলৈ কোনো ধৰণৰ বস্তু আহিব নোৱাৰে। কিন্তু এই যিটো বাও উলিণ্ড আৰু বাও নীলয় আছে, ইয়াৰ পৰা ইয়ালৈকে বস্তু আহিব পাৰে আৰু ইয়াৰ পৰাও ইয়ালৈকে বস্তুৰ সৰবৰাহ, বস্তু মানে তেজ, তেজৰ লগত আৰু কিবাকিবি আহিব, সেইবিলাকৰ সৰবৰাহ ইয়াতে হ'ব পাৰে। কিন্তু ইয়াতে হ'ব নোৱাৰে, এইখিনিত হ'ব নোৱাৰে, এইখিনিত হ'ব নোৱাৰে। নিশ্চয় এইখিনি কথা বুজি পাইছা। এতিয়া আমি যোৱা ভিডিঅ'টোত কৈছিলোঁ, কোনোবাই যদি নতুনকৈ আহিছে আগৰ ভিডিঅ'বিলাক চাই ল'বা। আৰু কথাটো কি হয় যে আমি উশাহ লওঁ, উশাহত অক্সিজেনখিনি আহে, হাওঁফাওঁলৈ আহে। তো হাওঁফাওঁত কি হয়, সেই অক্সিজেনখিনি তেজৰ লগত লগ হয়, ঠিক আছে। হাওঁফাওঁত সেই অক্সিজেনখিনি কাৰ লগত লগ হয়? তেজৰ লগত লগ হয়। মই এইখিনি মুচি দিছোঁ। তেজৰ লগত লগ হৈ, অক্সিজেনখিনি তেজৰ লগত লগ হৈ পেলাই, মানে সেই তেজখিনি প্ৰথম হাওঁফাওঁৰ পৰা এইডাল ক্লোম হীৰা আছে নহয়, ক্লোম হীৰাৰ হীৰাৰে হাওঁফাওঁৰ পৰা এইটো কোঠালিলৈ আহিব, এই কোঠালিটোলৈ আহিব, এইটো কোঠালিলৈ আহিব আমাৰ। মানে কি ক'লোঁ মই, হাওঁফাওঁৰ পৰা অক্সিজেনযুক্ত তেজখিনি প্ৰথম আমাৰ বাও উলিণ্ডলৈ আহিব। হৃদপিণ্ডৰ চাৰিটা কোঠালি তোমালোকে মন গমেই পালা, ক'লৈ আহিব? বাও উলিণ্ডলৈ আহিব। কি আহিব? অক্সিজেনযুক্ত তেজখিনি আহিব। ক'ৰ পৰা আহিব? হাওঁফাওঁৰ পৰা আহিল, বুজি পালা। এই তেজখিনিত কি আছে? অক্সিজেন আছে, ঠিক আছে। অক্সিজেনযুক্ত তেজখিনি মই তোমালোকক বহুত লাহে লাহে কৈছোঁ, বহুত মৰমেৰে কৈছোঁ, ভালদৰে বুজি লোৱা। বুজি নাপালে কমেণ্টত লিখিবা। অক্সিজেনযুক্ত তেজখিনি বাও উলিণ্ডলৈ আহিল, মনত ৰাখিবা। মানে এখন নাটক হিচাপে মনত ৰখা, তেতিয়া বস্তুবিলাক জটিল নহ'ব তোমালোকৰ কাৰণে। অক্সিজেনযুক্ত তেজখিনি বাও উলিণ্ডলৈ আহিল। তো বাও উলিণ্ডৰ পৰা এইবাৰ তেজখিনি ক'লৈ আহিব? এইটো কোঠালিলৈ আহিব। তাৰপিছত এইটো কোঠালি, এইটোৰ নাম হ'ল আমাৰ বাও নীলয়। ওপৰটো উলিণ্ড, তলৰটো নীলয়। এতিয়া এই বাও উলিণ্ডৰ পৰা বাও নীলয়লৈ আহিবলৈ ইয়াত এখন দৰ্জা বা কিবা থাকিব লাগিব,
তো ইয়াত এখন দৰ্জা থাকে। তো এই দৰ্জাখনৰ না আমি ভাল্ব বুলি কওঁ, কি বুলি কওঁ, ভাল্ব। এই তোমালোকে কেতিয়াবা শ্বপিং মল চল গ'লে দেখিবা নহয়, দেখা নহয় যে দৰ্জা এখন থাকে যে আমি তাত ঠেলি দিলে খোলা যায়, তাৰপাছত আকৌ আমি মানুহটো যোৱাৰ পিছত নিজে নিজে দৰ্জাখন বন্ধ হৈ যায়। ঠিক তেনেকুৱা ইয়াতে যেতিয়া টেষ্টখিনি আহি ইয়াতে আহিব, আহি আহি এতিয়া যেতিয়া প্ৰেছাৰ পাব টেষ্টখিনি, এতিয়া যেতিয়া এইটো কোঠালি বাও অলিণ্ডটো যেতিয়া ভৰ্তি হ'ব, তেতিয়া এই দুৱাৰ এই যিখন ভাল্ব থাকে এই ভাল্বখনৰ নাম বাইকা স্পীড ভাল্ব। বাইকা স্পীড মনত ৰাখিবা, তোমালোকে কুৱেশ্যনটো লিখি ল'ব পাৰা যে বাও অলিণ্ড আৰু বাও নীলয়ৰ মাজত থকা ভাল্বখনৰ নাম কি। এই ভাল্বখনৰ নাম হ'ল বাইকা স্পীড ভাল্ব। কি ভাল্ব? বাইকা স্পীড ভাল্ব। তো ইয়াক বাইকা স্পীড ভাল্ব বুলি কিয় কোৱা হয়, মানে ইয়াত দুইতৰপীয়া ভাল্ব, এইখন দুইতৰপীয়া, ডেটছ ৱাই ইয়াক বাইকা স্পীড ভাল্ব বুলি কোৱা হয়। কাৰ মাজৰ ভাল্বখন, মানে এখন দৰ্জা বুলি ভাবি থৈ দিয়া, ছিম্পলি বুজি থৈ দিয়া, কাৰ মাজৰ ভাল্বখনক বাইকা স্পীড ভাল্ব বুলি কয়, এইটো কুৱেশ্যন এটা তোমালোকে লিখি ল'বা। এডিশ্যনেল কুৱেশ্যন যে বাও অলিণ্ড আৰু বাও নীলয়ৰ মাজৰ যিখন ভাল্ব থাকে, ইমান মানত থাকিব, ইমান মানত থাকিব, তো এই ভাল্বখনক কোৱা হ'ব বাইকা স্পীড ভাল্ব। তো ইয়াতে যেতিয়া তেজ, এই আমাৰ বাও অলিণ্ডত যেতিয়া তেজৰ প্ৰেছাৰটো বাঢ়ি যাব, তেজৰ প্ৰেছাৰটো বাঢ়ি গ'লে এই দৰ্জাখনত খুন্দা মানে প্ৰেছাৰ দিব, সেই দিয়া প্ৰেছাৰৰ ফলত এই দৰ্জাখন খোলা যাব। তো তোমালোকে গমেই পোৱা আমাৰ হাৰ্টটো বিট কৰিলে চাউণ্ড হৈ থাকে, ধপ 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 ধপ। তো এই যে ধপ ধপ শব্দ, তাৰে এটা শব্দ এইখন খোলা যোৱাৰ লগে লগে এটা শব্দ হ'ব, যে ভাল্ব এখন খোলা গ'ল, যেনেকৈ দৰ্জা চৰ্জা এখন খোলা গ'লে এটা শব্দ হয়। তো ইয়াতে তোমালোকৰ সেই শব্দটো এইখিনি জেগাত হ'ব। তো ঠিক আছে, এতিয়া এই দৰ্জাখন খোলা যোৱাৰ লগে লগে কি হ'ব, তেজখিনি পূৰা জোৰেৰে ক'লৈ আহিব, বাও নীলয়লৈকে আহিব। কি তেজ আহিল? অক্সিজেনযুক্ত তেজ। ঠিক আছে, ক'লৈ আহিল? বাও নীলয়লৈ আহিল অক্সিজেনযুক্ত তেজ। ঠিক আছে, বুজি পালা? এতিয়া এই বাও নীলয়ৰ পৰা এই অক্সিজেনযুক্ত তেজখিনি এইবাৰ হাৰ্টটোৱে শৰীৰৰ বিভিন্ন অংশলৈ এইফালেদি পঠাই দিব, এইফালেদি শৰীৰৰ বিভিন্ন অংশত গ'ল। আৰু গৈ কি হ'ব সেইটো পিছত আলোচনা কৰি আছোঁ, মেইন হাৰ্টটোৰ বস্তুখিনি বুজি লোৱা। এইটো হাৰ্ট, হাৰ্টটোক আজি অপাৰেশ্যন কৰি আছোঁ, কোনোবা ডক্টৰ হ'লে এইবিলাক বাস্তৱত কাটি ছিঙি চাব লাগিব। তো বাৰু হাৰ্টটো আজি আমি অপাৰেশ্যন কৰি আছোঁ, হাৰ্টটোৰ ভিতৰত কি আছে আমি সেইটো চাই আছোঁ। তো শৰীৰৰ বিভিন্ন অংশলৈ পঠাই দিলে, কোনবিলাকক পঠাই দিলে, কাক পঠাই দিলে, অক্সিজেনযুক্ত তেজখিনি শৰীৰৰ বিভিন্ন অংশলৈ পঠাই গ'লে, পঠাই দিলে। আৰু সেই অক্সিজেনযুক্ত তেজখিনি ক'ৰ পৰা আহিছিল? হাওঁফাৰ পৰা আহিছিল। হাওঁফাৰত এই তেজত অক্সিজেনখিনি যোগ হৈছিল, সেই অক্সিজেনযুক্ত তেজখিনি আহিছিল বাও অলিণ্ডলৈ। বাও অলিণ্ডৰ পৰা সেই তেজখিনি ক'লৈ আহিল? বাও নীলয়লৈ আহিল। বাও নীলয়ৰ পৰা সেই অক্সিজেনযুক্ত তেজখিনি ক'লৈ গুচি গ'ল? পাম্প কৰি দিলে হাৰ্টটোৱে। তো ক'লৈ গুচি গ'ল? শৰীৰৰ বিভিন্ন অংশলৈ গুচি গ'ল। এতিয়া সেই শৰীৰৰ বিভিন্ন অংশত কি ঘটিব? গৈ শ্বসন ঘটিব কোষবিলাকত, অক্সিজেন গৈছে মানে কি, তাত কি ঘটিব? শ্বসন ঘটিব, শ্বসন, ৰেচপিৰেশ্যন। তোমালোকে নিশ্চয় জানা শ্বসন কি বস্তু, তো নাজানিলে মই ভিডিঅ' এটা বনাম বাৰু, কমেণ্টত লিখিবা শ্বসনৰ বিষয়ে যদি ভিডিঅ' লাগে। তো শ্বসন ঘটিব, আৰু এইটো নিশ্চয় জানা শ্বসনত তোমালোকৰ অলাগতিয়াল বস্তু উৎপন্ন হয়, আৰু সেই অলাগতিয়াল যিটো গেছ, সেই গেছটো হ'ল আমাৰ কাৰ্বন ডাইঅক্সাইড। তো শ্বসনত কি উৎপন্ন হ'ব? কাৰ্বন ডাইঅক্সাইড উৎপন্ন হ'ব। ঠিক আছে, শ্বসনত যেতিয়া কাৰ্বন ডাইঅক্সাইড উৎপন্ন হ'ব, সেই কাৰ্বন ডাইঅক্সাইডখিনি, শ্বসনত উৎপন্ন হোৱা কাৰ্বন ডাইঅক্সাইডখিনি সেই তেজৰ লগত লগ লাগিব, মানে যিখিনি তেজে অক্সিজেন ভাগক লৈ গৈছিল সেইখিনি তেজৰ লগত এতিয়া কাৰ্বন ডাইঅক্সাইডখিনি লগ লাগিব। মানে কথাটো কেনেকুৱা, যে গুৱাহাটীৰ পৰা এখন বাছে বকলৈ অহা পেছেঞ্জাৰবিলাক লৈ আহিছে, তো এতিয়া সেই বাছখন এতিয়া গুৱাহাটীত যাব, এতিয়া সেই বাছখনতে আকৌ বকৰ পৰা গুৱাহাটী যাবলগীয়া পেছেঞ্জাৰবিলাক উঠি যাব। ঠিক তেনেকুৱা কথাটো নিশ্চয় বুজি পাইছা, যে অক্সিজেন ভাগ যিখিনি তেজৰ লগত গৈছিল সেইখিনি লগত এতিয়া কাৰ্বন ডাইঅক্সাইডখিনি লগ হ'ব। এতিয়া সেই কাৰ্বন ডাইঅক্সাইডখিনি বিভিন্ন হীৰা, এইবিলাক হীৰা চিৰাৰ কথা মই পিছত বুজাম, তোমালোকক বেছি জটিল কৰি নিদিওঁ, আজি মেইনলি আমি হাৰ্টটোত ফ'কাচ কৰিছোঁ। সেই ৰক্ত নলিকাবিলাকৰ মাজেৰে হৃদপিণ্ডৰ এইটো এটা কোঠালি, এইটো এটা কোঠালি,
এই কোঠালিটোৰ নাম কি হো অলিন্দ কি হো অলিন্দ এই হো অলিন্দলৈ লৈ আহিব কাক লৈ আহিব কাৰ্বন ডাই অক্সাইডযুক্ত তেজখিনি হো অলিন্দলৈ আহি যাব মই নিজকে অলপ ডাঙৰ কৰি দিওঁ ৰবা তোমালোকে চাই ভাল পাবা কলৈ আহিব হো অলিন্দলৈ আহিব হো অলিন্দলৈ কি আহিল কাৰ্বন ডাই অক্সাইডযুক্ত তেজখিনি আহিল ইয়াতে কাৰ্বন ডাই অক্সাইডযুক্ত তেজখিনি আহিল শরীরের বিভিন্ন অংশর পর এটা এই কার্বন ডাই অক্সাইডযুক্ত তেজখিন প্রথম শরীরের বিভিন্ন অংশর পর কলে আহিল হো অলিন্দলৈ আহিল এটা হো অলিন্দরপর এই কার্বন ডাই অক্সাইডযুক্ত তেজখিন কত যাব এই তেজখিন তোমালকে এই কারসিনডাল দেখিছা নহয় এটা ইয়াতে এখন ভাল্ব আছে আর এই কোঠাল তার তলত একটা কোঠালি আছে এই কোঠালিটুক আমি কও হো নিলয় এটা হো অলিন্দ আর হো নিলয়ের মাজত এখন তিনি তরপিয়া ভাল্ব আছে এই ইয়াতে এখন দুই তরপিয়া ভাল্ব আছিল নহয় ঠিক তেনেকুৱা ইয়াতে এখন তিনি তরপিয়া ভাল্ব আছে আর এই ভাল্বখনৰ নাম হল ট্রাইকাস্পিড ভাল্ব কি ভাল্ব ট্রাইকাস্পিড ভাল্ব তো তোমালোকে নিশ্চয় বুঝি পালা সেই ভাল্বখনৰ নাম কি ট্রাইকাস্পিড ভাল্ব বুঝি পালা এই ট্রাইকাস্পিড ভাল্বখন এতিয়া যেতিয়া তেজবিলাকে আহি খুন্দা মারিব এতিয়া ট্রাইকাস্পিড ভাল্বখন খোলা যাব খোলা যাওয়াতে তাতে এটা সাউন্ড হব আমার এই ধপ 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 এই বস্তুবিলাক বহুত ফাস্ট হয়ে আছে তো এক সেকেন্ডতকেও খুব কম সময়ের ভিতর এইবিলাক ঘটি আছে খুব ফ্রেকশন অফ মিলি সেকেন্ড মানে সেকেন্ডর খুব কম সময়ের ভিতর বারো এইবিলাক পিছর কথা তো এইখিনি খোলা গলে তেজখিনি খুব জোরে কলৈ আহিব হো নিলয়লৈ আহিব হো নিলয়লৈ আহিব এতিয়া হো নিলয়ের পৰা তেজখিনি হার্টটুয়ে কলৈ পঠাই দিব এই এইফালে দি যিটো ৰাস্তা এই ৰাস্তাটোৰে কলৈ পঠাই দিব হাওফাওলৈ পঠাই দিব কি তেজ গ'ল এইখিনি কাৰ্বন ডাই অক্সাইডযুক্ত তেজ তাৰমানে আমাৰ এই হাৰ্টৰ এই যে চাৰিটা কোঠালি এই দুটা কোঠালিৰ মাজত ধৰি লোৱা এইটো এটা ঘৰ তোমালোকৰ চাৰিটা ৰুম আছে এই দুটা ৰুমৰ মাজত দৰ্জা আছে এই দুটা ৰুমৰ মাজত দৰ্জা আছে এই দুটা ৰুমৰ মাজত দৰ্জা নাই এই দুটা ৰুমৰ মাজত দৰ্জা নাই এতিয়া এই হো নিলয়ৰ পৰা তেজখিনি কলৈ গুচি গ'ল হাওফাওলৈ গুচি গ'ল এতিয়া হাওফাত আমি নিশাহত কাৰ্বন ডাই অক্সাইডখিনি এৰি দিম ৰাইট সেই কাৰ্বন ডাই অক্সাইডখিনি এৰি দিয়াৰ লগে লগে আমি উশাহত পুনৰ অক্সিজেন ল'ম সেই তেজখিনি অক্সিজেনযুক্ত হ'ব সেই এতিয়া মই বস্তুখিনি ৰিপিট কৰিম চাবা খুব ফাষ্ট ৰিপিট কৰিম কোনোবাই বুজি নাপালে মোক ক'বা তো কি ক'লোঁ উশাহ ল'লোঁ নিশ্চয় বুজি পাইছা উশাহত উশাহত কি হ'ল অক্সিজেনখিনি তেজৰ লগত লগ লাগিল সেই তেজখিনি বাও অলিন্দলৈ আহিল বাও অলিন্দৰ পৰা বাইকাস্পিড ভাল্বখনৰ মাজে খোলা যাৰ যোৱাৰ পিছত সেইখিনি বাও নিলয়লৈ গ'ল বাও নিলয়ৰ পৰা শৰীৰৰ বিভিন্ন অংশত গ'ল শৰীৰৰ বিভিন্ন অংশত গৈ কি হ'ল শ্বসন হ'ল শ্বসনত কাৰ্বন ডাই অক্সাইড উৎপন্ন হ'ল সেই কাৰ্বন ডাই অক্সাইডখিনি এতিয়া কলৈ আহিল কলৈ আহিল কলৈ আহিল হো অলিন্দলৈ আহিল ৰক্ত ৰক্তনলিকাৰ মাজেৰে হো অলিন্দলৈ আহিল মই ৰক্তনলিকাবিলাকৰ নাম ডিটেইলছ এটা বেলেগ ভিডিঅ'ত মই বুজাম এটা ভিডিঅ'ত বহুত দীঘলীয়া হৈ যায় হো অলিন্দলৈ আহিল হো অলিন্দৰ পৰা সেই কাৰ্বন ডাই অক্সাইডযুক্ত তেজখিনি কলৈ গ'ল হো নিলয়লৈ গ'ল হো নিলয়ৰ পৰা সেই কাৰ্বন ডাই অক্সাইডযুক্ত তেজখিনি কলৈ গ'ল হাওফাওলৈ গ'ল হাওফাত গৈ আমি নিশা ত্যাগ কৰিলোঁ তো সেই আকৌ উশাহ ল'লোঁ অক্সিজেন আহিল অক্সিজেনখিনি আকৌ হাওফাৰ পৰা অক্সিজেনযুক্ত তেজখিনি বাও অলিন্দলৈ আহিল বাও অলিন্দৰ পৰা ক'ত গ'ল বাও নিলয়ত গ'ল বাও নিলয়ৰ পৰা শৰীৰৰ বিভিন্ন অংশত গ'ল শৰীৰৰ বিভিন্ন অংশৰ পৰা কাৰ্বন ডাই অক্সাইডযুক্ত তেজখিনি কলৈ আহিল হো অলিন্দলৈ আহিল হো অলিন্দৰ পৰা ক'ত গ'ল হো নিলয়ত গ'ল হো নিলয়ৰ পৰা হাওফাত গ'ল নিশা এৰিলোঁ আৰু উশাহ ল'লোঁ অক্সিজেনযুক্ত তেজখিনি বাও অলিন্দলৈ আহিল নিশ্চয় বুজি পাইছা বেছি কৈ থাকিলে বৰিং হ'ব কিবা বুজি নাপালে ক'বা মই আৰু তোমালোকক বুজাই দিব চেষ্টা কৰিম এতিয়া কথাখিনি আমি এটা জ্যামিতিক চিত্ৰৰ দ্বাৰা আৰু ভালদৰে বুজি ল'ম তোমালোকে নিশ্চয় বুজি পাইছা তো ইয়াতে এটা কথা মনত ৰাখিবা এই ভাল এই কোঠালিবিলাকৰ নামটো মনত ৰাখিবাই তোমালোকে আৰু এটা বস্তু ইয়াতে মনত ৰাখিবলগীয়া যে আমাৰ এই যে বাও অলিন্দ আৰু বাও নীলয়ৰ মাজৰ ভাল্বখন কি হো অলিন্দ আৰু হো নীলয়ৰ মাজৰ ভাল্বখনৰ নাম কি এই দুটা বস্তু তোমালোকে মোক কমেণ্টত জনাবা বাও অলিন্দ আৰু বাও নীলয়ৰ মাজত যিখন ভাল্ব থাকে সেইখনৰ নাম কি আৰু হো অলিন্দ আৰু হো নীলৰ মাজৰ ভাল্বখনৰ নাম কি এইটো কমেণ্ট কৰি নিশ্চয় তোমালোকে জনাবা ঠিক আছে এতিয়া আমি এই কথাখিনি এটা ডায়েগ্ৰামৰ দ্বাৰা বুজিবলৈ চেষ্টা কৰিম চোৱা এতিয়া আমি কি হ'ল চে হাওফাও হাওফাৰ পৰা এইটো আমি গোটেইখিনি এজ ইট ইজ মানে গোটেই বস্তুখিনি তোমালোকক দেখুৱাইছোঁ
হাওফার পৰা এইটো তেজখিনি অক্সিজেনটো তেজখিনি ইয়ালৈকে আহিল আহিল আহি ইয়াতে ইটো মানে আমাৰ কি বাও অলিন্দ তো এই বাও অলিন্দৰ পৰা তেজখিনি এতিয়া বাও নিলয়লৈকে আহিব বাও নিলয়ৰ পৰা শৰীৰৰ বিভিন্ন অংশলৈ মহা ধমনীৰ দ্বাৰা যাব এতিয়া শৰীৰৰ বিভিন্ন অংশত শোষণ ঘটিব তাত সেই কাৰ্বন ডাইঅক্সাইডযুক্ত তেজখিনি তাতে সেই কাৰ্বন ডাইঅক্সাইড উৎপন্ন হ'ব শোষণত সেইখিনি তেজৰ লগত লগ লাগিব সেই তেজখিনি এতিয়া তোমালোকৰ ইয়াতে আহিব এইফালেদি এনেকৈ আহিব আহি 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 হৃদযন্ত্ৰৰ হো অলিন্দলৈ আহিব হো অলিন্দৰ পৰা সেই কাৰ্বন ডাইঅক্সাইডযুক্ত তেজখিনি হো নিলয়লৈ যাব হো নিলয়ৰ পৰা ক'লৈ যাব হাওফাওলৈ যাব তো এনেকৈ গোটেই প্ৰক্ৰিয়াটো চলি থাকিব তো তোমালোকে নিশ্চয় বুজি পাইছা তো আজিলৈ ইমানে কিবা বুজি নোপোৱা থাকিলে মোক কমেণ্টত জনাবা তো তোমালোকৰ এতিয়া ক্লাছ পাতি হোৱা নাই তো এই ভিডিঅ'বিলাক ভালদৰে চাই থাকিবা কিবা নোটছ পাতি মই দিম চেপ্টাৰটো আগতে বুজোৱা হওক মই ক্লাছ টেনৰ জীৱন প্ৰক্ৰিয়া পাঠটোৰ কথাখিনি বুজাই আছোঁ আৰু তোমালোকৰ পৰীক্ষা নহ'ব বুলি কোনো নাভাবিবা এতিয়া বৰ্তমান তিনিটা ছাবজেক্ট হ'ব বুলি শিক্ষামন্ত্ৰীয়ে জাষ্ট কথাখিনি উত্থাপনহে কৰিছিল সেইটো আমাৰ ফাইনেল সিদ্ধান্ত নহয় তো গতিকে তোমালোকে এজ ইট ইজ পৰীক্ষা ছয়টা ছাবজেক্টৰে হ'ব বুলি পঢ়ি থাকা 25 তাৰিখে কিবা এটা আমি সিদ্ধান্ত পাম তাৰপিছত আমি বাৰু কিবা কেইটা ছাবজেক্ট দিব লাগে কি দিব লাগে সেইটো আমি 25 তাৰিখৰ পিছত গম পাম তো তোমালোকে বস্তুখিনি নিশ্চয় বুজি পাইছা বুজি নাপালে কমেণ্টত জনাবা আৰু কোনোবা যদি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু ভিডিঅ'বিলাক শ্বেয়াৰ কৰিবা মানে কি বহুত ল'ৰা ছোৱালীয়ে মানে প্ৰব্লেমত পৰি আছে কেনেকুৱা ক্লাছ পাতি হোৱা নাই তো এনেকুৱা ভিডিঅ'বিলাক পালে অলপ উপকৃত হ'ব দিয়াচোন তো তোমালোকে নিশ্চয় এইখিনি বুজি পালা তো আজিলৈ এৰিছোঁ ভালদৰে থাকিবা পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম তাৰ পূৰ্ণ প্ৰতিশ্ৰুতিৰে নমস্কাৰ।